নমস্কাৰ মই উৎপল অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ আকাশী জানৰ বিলাকিতাৰ বহু বিস্ফোৰক তথ্য ফাদিল হৈছে দি ক্ৰছ কাৰেণ্টৰ এক বিশেষ অনুসন্ধানত মাহে মাহে হাজাৰ হাজাৰ কোটি টকাৰ ধাৰত ডুব গৈ থকা ৰাজ্যখনৰ মুখ্যমন্ত্ৰীয়ে কেনেদৰে চৰকাৰী ধনেৰে হেলিকপ্টাৰ লৈ বিয়া সবাহ খাবলৈ যায় কেনেদৰে দলীয় কাম কাজত চৰকাৰী হেলিকপ্টাৰ ব্যৱহাৰ কৰে কেনেকৈ নিৰ্বাচনী আচৰণ বিধি উলংঘাৰে নিৰ্বাচনৰ প্ৰচাৰত হেলিকপ্টাৰ ব্যৱহাৰ কৰে তাৰ এটা এটা বিস্ফোৰক তথ্যৰে আমাৰ এই বিশেষ প্ৰতিবেদন মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ আকাশী যাত্ৰাৰ এই বিশেষ তথ্য আমি লাভ কৰিছোঁ অসম চৰকাৰৰ সাধাৰণ প্ৰশাসন বিভাগে দিয়া এক আৰটিআই আবেদনৰ উত্তৰৰ পৰা মুখ্যমন্ত্ৰীৰ আকাশী যাত্ৰাৰ তথ্য বিচাৰি দি ক্ৰছ কাৰেণ্টে অসম চৰকাৰৰ সাধাৰণ প্ৰশাসন বিভাগৰ ওচৰত আবেদন দাখিল কৰিছিল প্ৰথম অৱস্থাত এই আবেদনৰ উত্তৰ দিবলৈ অস্বীকাৰ কৰিছিল বিভাগটোৱে পৰৱৰ্তী সময়ত ৰাজ্যিক তথ্য আয়োগৰ নিৰ্দেশনাৰ পাছত সাধাৰণ প্ৰশাসন বিভাগে আংশিক তথ্যহে প্ৰদান কৰে এই আংশিক তথ্যতেই বিধি উলংঘাৰে মুখ্যমন্ত্ৰীয়ে চাৰ্টাৰ্ড বিমান বা হেলিকপ্টাৰ ব্যৱহাৰ কৰাৰ বহু তথ্য উন্মোচিত হৈছে তথ্যজনাৰ অধিকাৰ আইনৰ অধীনত আমি লাভ কৰা তথ্য অনুসৰি মুখ্যমন্ত্ৰী আৰু উচ্চ পদস্থ ব্যক্তিৰ হেলিকপ্টাৰ আৰু চাৰ্টাৰ্ড বিমানৰ ভ্ৰমণৰ নামত 2021 চনৰ 10 মেৰ পৰা 2023 চনৰ 30 মেলৈ অসম চৰকাৰৰ মুঠ ব্যয় হৈছে 45,62,5,755 টকা এই সময়ছোৱাত আটাইতকৈ বেছি হেলিকপ্টাৰ আৰু চাৰ্টাৰ্ড বিমান ব্যৱহাৰ কৰিছে খোদ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কিন্তু কেৱল চৰকাৰী কাম কাজতেই নহয় নিৰ্বাচনী প্ৰচাৰত বিজেপিৰ সভাত আনকি বিয়া সবাহ খাবলৈ যাওঁতেও মুখ্যমন্ত্ৰীয়ে লৈ যায় চৰকাৰী হেলিকপ্টাৰ এয়া 2021 চনৰ 17 অক্টোবৰত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ফেচবুকত দিয়া তেওঁৰ দিনটোৰ কাৰ্যসূচীৰ ফটো সেইদিনা মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই তামোলপুৰৰ মতংগাত তামোলপুৰ বিধানসভা সমষ্টিৰ উপ নিৰ্বাচনত বিজেপি অগপ সমৰ্থিত ইউ পি পি এলৰ প্ৰাৰ্থী জলেন দৈমাৰীৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাইছিল কিন্তু নিৰ্বাচনী প্ৰচাৰ চলাবলৈ মুখ্যমন্ত্ৰীগৰাকীয়ে লৈ গৈছিল চৰকাৰী হেলিকপ্টাৰ অসম চৰকাৰৰ সাধাৰণ প্ৰশাসন বিভাগে দিয়া তথ্যত স্পষ্টকৈ মুখ্যমন্ত্ৰীগৰাকীয়ে সেইদিনা তামোলপুৰলৈ চৰকাৰী ব্যয়ত হেলিকপ্টাৰ লৈ যোৱাৰ তথ্য উল্লেখ আছে তাৰ পাছত 19 অক্টোবৰত মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই পুনৰ হেলিকপ্টাৰেৰে গোঁসাইগাঁৱলৈ ভ্ৰমণ কৰে সেইদিনা তেওঁ গোঁসাইগাঁও সমষ্টিৰ উপ নিৰ্বাচনত বিজেপি অগপ সমৰ্থিত ইউ পি পি এলৰ প্ৰাৰ্থী জিৰণ বসুমতাৰীৰ নিৰ্বাচনী প্ৰচাৰত অংশগ্ৰহণ কৰে এই আটাইকেইটা কাৰ্যসূচীত তেওঁ ব্যৱহাৰ কৰিছিল চৰকাৰী হেলিকপ্টাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এইদৰে চৰকাৰী হেলিকপ্টাৰ লৈ নিৰ্বাচনী প্ৰচাৰ চলাবলৈ গৈ উলংঘা কৰিছিল ভাৰতীয় নিৰ্বাচন আয়োগৰ নিৰ্বাচনী আচৰণ বিধি নিৰ্বাচনী আচৰণ বিধিৰ 7ক দফা অনুসৰি মন্ত্ৰীসকলে তেওঁলোকৰ চৰকাৰী ভ্ৰমণক নিৰ্বাচনী কাম কাজৰ সৈতে জড়িত কৰিব নোৱাৰে লগতে চৰকাৰী ব্যৱস্থা আৰু কোনো চৰকাৰী ব্যক্তিক নিৰ্বাচনী কামত ব্যৱহাৰ কৰিব নোৱাৰে আচৰণ বিধিৰ 7ক দফা অনুসৰি চৰকাৰী আকাশীযান বাহন চৰকাৰী ব্যক্তি আৰু ব্যৱস্থাক শাসকীয় দলৰ কাম কাজৰ বাবে ব্যৱহাৰ কৰিব নোৱাৰিব কিন্তু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অতি কমেও 4 বাৰ চৰকাৰী ধন ব্যয় কৰি হেলিকপ্টাৰ লৈ বিজেপি আৰু বিজেপি সমৰ্থিত প্ৰাৰ্থীৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ তথ্য উন্মোচিত হৈছে আমি লাভ কৰা আৰটিআই তথ্যত 2022ৰ মাৰ্চত অনুষ্ঠিত হৈছিল মাজুলী বিধানসভা সমষ্টিৰ উপ নিৰ্বাচন 16 ফেব্ৰুৱাৰীত বিজেপিৰ প্ৰাৰ্থী ভুৱন গামে দাখিল কৰিছিল মনোনয়ন মনোনয়ন দাখিলত উপস্থিত থাকি হিমন্ত বিশ্ব শৰ্মাই ৰেলীটো অংশগ্ৰহণ কৰিছিল আৰটিআই তথ্য অনুসৰি মাজুলীলৈ হিমন্ত বিশ্ব শৰ্মা হেলিকপ্টাৰেৰে গৈছিল ৰাজকোষৰ ধনেৰে কেৱল অসমৰ ভিতৰতেই নহয় চৰকাৰী ধনেৰে হেলিকপ্টাৰ লৈ ৰাজ্যৰ বাহিৰতো নিৰ্বাচনী প্ৰচাৰ চলাইছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই 2022 চনৰ 20 নৱেম্বৰত দিল্লী পৌৰ নিগমৰ নিৰ্বাচনত প্ৰচাৰ চলাবলৈ ৰাজকোষৰ ধন ব্যয় কৰি চাৰ্টাৰ্ড বিমান লৈ গৈছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সেইদিনা তেওঁ গণ্ডাত বিজেপিৰ বিজয় সংকল্প সমাৰোহত সাংসদ মনোজ তিৱাৰীৰ সৈতে অংশগ্ৰহণ কৰিছিল তাৰ পাছত 2023 চনৰ 30 জানুৱাৰীত ত্ৰিপুৰা বিধানসভা নিৰ্বাচনত ত্ৰিপুৰাৰ মুখ্যমন্ত্ৰী ডক্টৰ মানিক সাহাৰ মনোনয়ন দাখিলতো চৰকাৰী ধনেৰে চাৰ্টাৰ্ড ফ্লাইটেৰে গৈ অংশগ্ৰহণ কৰিছিল হিমন্ত বিশ্ব শৰ্মাই এইদৰে চৰকাৰী হেলিকপ্টাৰ লৈ জনতাৰ কৰৰ ধনেৰে নিৰ্বাচনী প্ৰচাৰ চলোৱাটো কেৱল আচৰণ বিধি উলংঘাই নহয় এক চৰম নৈতিক অপৰাধো কেৱল নিৰ্বাচনী প্ৰচাৰেই নহয় মুখ্যমন্ত্ৰীগৰাকীয়ে বিয়া সবাহ খাবলৈ লৈ যায় চৰকাৰী হেলিকপ্টাৰ বা চাৰ্টাৰ্ড বিমান একোখন বিয়ালৈ যাবলৈ চাৰ্টাৰ্ড বিমানৰ নামত মুখ্যমন্ত্ৰীগৰাকীয়ে ব্যয় কৰিছে 23 লাখ টকা পৰ্যন্ত চৰকাৰী ধন দি ক্ৰছ কাৰেণ্টে লাভ কৰা আৰটিআই তথ্য অনুসৰি 2022 চনৰ 20 জানুৱাৰীত গুৱাহাটী সমীপৱৰ্তী ডিমৰিয়ালৈ বিজেপি বিধায়ক সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ কন্যাৰ বিয়া খাবলৈ হেলিকপ্টাৰ লৈ গৈছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই তাৰ 4 দিন পাছত অৰ্থাৎ 24 জানুৱাৰীত হেলিকপ্টাৰেৰে গৈ প্ৰাক্তন এফচু নেতা মনেশ্বৰ দৈমাৰীৰ বিয়াত উপস্থিত হৈছিল মুখ্যমন্ত্ৰীগৰাকী
2022 চনৰ 11 নৱেম্বৰত নাগালেণ্ডৰ মুখ্যমন্ত্ৰী নেফিউ ৰিয়ৰ কন্যাৰ বিয়াৰ বাবেও ডিমাপুৰলৈ বিমান লৈ গৈছিল মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই। মুখ্যমন্ত্ৰীৰ এই বিমান যাত্ৰাৰ ব্যয় আছিল 14,08,562 টকা। একেদৰে 2023 চনৰ 1 ফেব্ৰুৱাৰীত কলিয়াবৰত হোৱা স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ ভাতৃ মণিমাথৱ মহন্তৰ বিয়ালৈ যাবলৈও হেলিকপ্টাৰ ব্যৱহাৰ কৰিছিল ডক্টৰ শৰ্মাই। 2023 চনৰ 31 জানুৱাৰীত লক্ষ্ণৌত অনুষ্ঠিত হৈছিল উত্তৰ প্ৰদেশৰ উপ মুখ্যমন্ত্ৰী ব্ৰজেশ পাঠকৰ কন্যাৰ বিয়া। এই বিয়াখনলৈ যাবলৈ চাৰ্টাৰ্ড বিমান ব্যৱহাৰ কৰিছিল মুখ্যমন্ত্ৰীগৰাকীয়ে। বিমান যাত্ৰাৰ ব্যয় আছিল 23,43,750 টকা। এহাতে প্ৰতি মাহে ঋণ লৈ থকা মুখ্যমন্ত্ৰীগৰাকীয়ে আনখন হাতেৰে নিজৰ আকাশীজানৰ বিলাসিতা পূৰাবলৈ পানীৰ দৰে ব্যয় কৰিছে ৰাজকোষৰ ধন। অসম চৰকাৰৰ সাধাৰণ প্ৰশাসন বিভাগৰ পৰা লাভ কৰা আংশিক RTI তথ্য অনুযায়ী মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দলীয় কাম কাজতো চৰকাৰী বিমান ব্যৱহাৰ কৰিছে। 2021 চনৰ 22 ছেপ্টেম্বৰৰ পৰা 2023 চনৰ 24 জানুৱাৰীলৈ মুখ্যমন্ত্ৰীগৰাকীয়ে কমেও 7 বাৰ দলীয় কাম কাজত চৰকাৰী বিমান ব্যৱহাৰ কৰিছে। 2021 চনৰ 22 ছেপ্টেম্বৰত আমিনগাঁৱত অনুষ্ঠিত BJPৰ ৰাজ্যিক কাৰ্যনিৰ্বাহক সভা, 25 নৱেম্বৰত বঙাইগাঁৱত অনুষ্ঠিত ৰাজ্যিক কাৰ্যনিৰ্বাহক সভালৈ চৰকাৰী হেলিকপ্টাৰ লৈ গৈছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। ইয়াৰ বাহিৰেও 2021 চনৰ 10 ডিচেম্বৰত মৰিগাঁৱত BJPৰ যুৱ মৰ্চাই অনুষ্ঠিত কৰা শ্বহীদ দিৱসৰ কাৰ্যসূচীলৈ যাবলৈ মুখ্যমন্ত্ৰীয়ে চৰকাৰী হেলিকপ্টাৰ ব্যৱহাৰ কৰাৰ তথ্য পোৱা গৈছে। 2022 চনৰ 9 জানুৱাৰীত তেলেংগানাত BJPৰ কাৰ্যসূচীত অংশগ্ৰহণৰ বাবে হায়দৰাবাদলৈ চৰকাৰী বিমান ব্যৱহাৰ কৰিছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। তাৰ পাছত 5 ফেব্ৰুৱাৰীত গোলাঘাটত অনুষ্ঠিত এক দলীয় কাৰ্যসূচীত চৰকাৰী হেলিকপ্টাৰ লৈ গৈ অংশগ্ৰহণ কৰিছিল মুখ্যমন্ত্ৰীগৰাকীয়ে। 2023 চনৰ 9 জানুৱাৰীত ত্ৰিপুৰাৰ আগৰতলালৈ চৰকাৰী বিমান লৈ গৈছিল ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। উদ্দেশ্য আছিল BJPৰ জনবিশ্বাস ৰেলীত অংশগ্ৰহণ। পৰৱৰ্তী 24 জানুৱাৰীত আকৌ মুখ্যমন্ত্ৰীগৰাকীয়ে মৰিগাঁৱত অনুষ্ঠিত BJPৰ ৰাজ্যিক কাৰ্যনিৰ্বাহক সভাত অংশগ্ৰহণৰ বাবে ব্যৱহাৰ কৰে চৰকাৰী হেলিকপ্টাৰ। এনেদৰে এতিয়া মুখ্যমন্ত্ৰীৰ বিলাসিতাৰ মাচুল ভৰিবলগীয়া হৈছে অসমৰ জনতাই। দি ক্ৰছ কাৰেণ্টৰ এই বিশেষ প্ৰতিবেদনত আমি অসম চৰকাৰৰ পৰা লাভ কৰা আংশিক আৰু আধৰুৱা তথ্যৰ আধাৰত প্ৰকাশ কৰিছোঁ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বিধি বৰ্গীভূত আকাশী যাত্ৰাৰ খবৰ। কিন্তু অসম চৰকাৰে বিধানসভাত দাখিল কৰা তথ্য আৰু RTIৰ তথ্যৰ মাজত বিস্তৰ প্ৰভেদ পৰিলক্ষিত হৈছে। বিগত অক্টোবৰ মাহত বিধানসভাত দাখিল কৰা তথ্য অনুযায়ী 2022-23 বিত্তীয় বৰ্ষত হেলিকপ্টাৰ আৰু চাৰ্টাৰ্ড বিমানৰ নামত অসম চৰকাৰে ব্যয় কৰিছে 34,13,42,303 টকা। এয়া কেৱল চৰকাৰী কামত ব্যয় হোৱা তথ্যহে বুলি কোৱা হৈছে। ইফালে দি ক্ৰছ কাৰেণ্টক দিয়া তথ্যত 2022-23 বৰ্ষত 19,74,62,659 টকা ব্যয় হোৱাহে দেখুওৱা হৈছে। অৰ্থাৎ বিধানসভাত দাখিল কৰা তথ্য আৰু দি ক্ৰছ কাৰেণ্টক দিয়া RTIৰ তথ্যৰ মাজত 14,38,79,644 টকাৰ ব্যৱধান আছে। ইয়াৰ পৰাই ওলাই পৰে যে সাধাৰণ প্ৰশাসন বিভাগে RTIৰ আবেদনৰ উত্তৰত আধৰুৱা তথ্য প্ৰদান কৰিছে। কিন্তু তাৰ মাজতো মুখ্যমন্ত্ৰীগৰাকীয়ে চৰকাৰী বিমান, হেলিকপ্টাৰ, নিৰ্বাচনী প্ৰচাৰ, দলীয় সভা, আনকি বিয়া সভা খোৱাৰ কামতো ব্যৱহাৰ কৰা দেখা গৈছে। সম্পূৰ্ণ তথ্য পোহৰলৈ আহিলে ইয়াতকৈ ব্যাপক হাৰত চৰকাৰী সুবিধাৰ অপব্যৱহাৰৰ উদাহৰণ পোহৰলৈ অহাটো নিশ্চিত। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ আকাশী যাত্ৰা সন্দৰ্ভত আৰু অধিক খবৰ পাবলৈ চাই থাকিব দি ক্ৰছ কাৰেণ্টৰ পৰৱৰ্তী প্ৰতিবেদন।